কুয়েশন ওয়ান, ব্রহ্মপুত্র নদীর কোন তো পারে গুয়াহাটি মহানগর অবস্থিত? ইয়ার উত্তর হচ্ছে দক্ষিণ পারে। কুয়েশন টু, অসমৰ সৰ্বোচ্চ ওখ পৰ্বত শৃংগটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে নামচা বৰুৱা। কুৱেশ্যন থ্ৰী, অসমৰ বৃহত্তম জিলাখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে কাৰ্বি আংলং। আৰু জনসংখ্যাৰ ফালৰ পৰা বৃহত্তম জিলাখন হৈছে নগাঁও। কুৱেশ্যন ফ'ৰ, অসমৰ ক্ষুদ্ৰতম জিলাখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে মাজুলী। কুৱেশ্যন ফাইভ, অসমৰ কোন ঠাইত চিমেণ্টৰ কাৰখানা আছে? ইয়াৰ উত্তৰ হৈছে বকাজান। কুৱেশ্যন ছিক্স, ব্ৰহ্মপুত্ৰৰ উপনৈসমূহৰ ভিতৰত বৃহত্তম উপনৈখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে সোৱণশিৰি। কুৱেশ্যন ছেভেন, অসমৰ কোন কোন ঠাইত পেট্ৰকেমিকেল প্ৰকল্প অৱস্থিত? ইয়াৰ উত্তৰ হৈছে নামৰূপ আৰু বঙাইগাঁও। কুৱেশ্যন এইট, অসমৰ কোনখন অভয়াৰণ্যত ব্যাঘ্র প্রকল্প ৰূপায়িত কৰা হৈছে? ইয়াৰ উত্তৰ হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যান। কুৱেশ্যন নাইন, ব্যাঘ্র সংৰক্ষণ থকা অসমৰ দুখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম লিখা। ইয়াৰ উত্তৰ হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু নামেৰি ৰাষ্ট্ৰীয় উদ্যান। কুৱেশ্যন টেন, অসমৰ প্ৰধান নদী ব্ৰহ্মপুত্ৰৰ মূল সুঁতিটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে টমচুক খাম্বাম। আপোনালোকৰ বাবে লৈ আহিছোঁ আসাম পুলিচ আৰু ফৰেষ্ট ৰিকুৱাৰমেণ্টৰ দুখন গাইডবুক। এই গাইডবুকত পাব সম্পূৰ্ণ চিলেবাছ। এই দুখন গাইডবুকৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা আপোনালোকে বাই কৰি ল'ব পাৰিব। কুৱেশ্যন ইলেভেন, অসমৰ আটাইতকৈ ওখ পাহাৰখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে বৰাইল পাহাৰ। কুৱেশ্যন টুৱেল্ভ, অসমৰ আটাইতকৈ ওখ অঞ্চলত থকা ৰেল ষ্টেচনটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে জাতিংগা। ই উত্তৰ কাছাৰ জিলাত অৱস্থিত। কুৱেশ্যন থাৰ্টিন, পোনপ্ৰথমে অসমীয়া মানুহে কিহৰ পৰা চূণ তৈয়াৰ কৰিছিল? ইয়াৰ উত্তৰ হৈছে শামুকপুৰী। কুৱেশ্যন ফ'ৰ্টিন, অসমৰ উচ্চ ন্যায়ালয় ক'ত অৱস্থিত? ইয়াৰ উত্তৰ হৈছে গুৱাহাটীত। কুৱেশ্যন ফিফটিন, ব্ৰহ্মপুত্ৰ নদীক তিনিখন নদীৰ সংযমস্থলী বুলি কোৱা হয়, এই তিনিখন নদীৰ নাম কি? ইয়াৰ উত্তৰ হৈছে দিহিং, দিবং আৰু লোহিত নদী। কুৱেশ্যন ছিক্সটিন, অসমত মুঠ কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? ইয়াৰ উত্তৰ হৈছে পাঁচখন। কুৱেশ্যন ছেভেণ্টিন, পিগমি হগ অসমত কি নামেৰে জনা যায়? ইয়াৰ উত্তৰ হৈছে নলগাঁৱৰী। কুৱেশ্যন এইটিন, বৃহৎ পখৰা ধনেশ পক্ষী আৰু ভাৰতীয় ধনেশ পক্ষীক একেলগে কি নামেৰে জনা যায়? ইয়াৰ উত্তৰ হৈছে দেউহা। কুৱেশ্যন নাইনটিন, অসমত স্তন্যপায়ী প্ৰাণীৰ সংখ্যা কিমান? ইয়াৰ উত্তৰ হৈছে 189টা। আজিৰ শেষ কুৱেশ্যন, কুৱেশ্যন নম্বৰ 20, অসমৰ বৃহত্তম বৃক্ষবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে হলং। আজিলৈ ইমানেই। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি আগৰ ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে চেনেল পেজ বা প্লে'লিষ্টৰ পৰা চাই ল'ব পাৰিব।